অসমী জাতীয় পৰিষদৰ উদ্যোগত আৰু উজনি অসম মুছলিম কল্যাণ পৰিষদৰ সহযোগত অসমৰ ইতিহাসত থলুৱা ইছলাম ধৰ্মী সকলৰ অৱদান শীৰ্ষক যে আলোচনা চক্ৰ পাতিব লগা হৈছে, এইটো আচলতে আমি কোনো মুছলমান হিচাপে পতা নাই। ইয়াত আচলতে আমাৰ যি থলুৱা ইছলাম ধৰ্মী গৰীয়া মৰীয়া দেশীসকলৰ সংকট, যি ঐতিহ্যমণ্ডিত আজি এই জনগোষ্ঠীসকলক কেতিয়াবা কাল্পনিক বুলি কোৱা হয়, কোনোবাক কেতিয়াবা জেহাদী বুলি কোৱা হয়, কোনোবাক কেতিয়াবা আপোনাৰ সেই বিদেশী বুলি কোৱা হয়, এনেকুৱা সমস্যাক লৈ আচলতে আমি জৰ্জৰিত। যিদৰে আজি কিছুদিন ধৰি আপোনালোকে দেখিছে যে অসমৰ যি এক শৰাইঘাটৰ ৰণ, তাত যি বীৰ লাচিত হাজৰিকা, বীৰ লাচিত হাজৰিকা সদায় বীৰ লাচিত হাজৰিকা বুলি আমি কৈ আহিছোঁ। আমি তাত হিন্দু মুছলমানৰ কথা নাই, কিন্তু আজি বীৰ লাচিত হাজৰিকা বুলি কোৱাৰ লগে লগে তেওঁৰ কিন্তু সহযোগী ইছমাইল ছিদ্দিকী ওৰফে বাঘ হাজৰিকা সদায় আজি অসমৰ সকলোৱে জানে, অসমৰ সকলো পুথিতে এইটো লিখনি আছে, ইতিহাসত আছে। কিন্তু আজি কিছুমানক দেখিছোঁ যেন এটা কাল্পনিক বুলি ক'ব বিচাৰিছে বহুতে, যে অসমৰ যি শৰাইঘাটৰ ৰণৰ অন্যতম এজন হতাশ ক'ব গ'লে আজি বাঘ হাজৰিকা ওৰফে ইছমাইল ছিদ্দিকীক কোনোবাই কাল্পনিক ক'ব বিচাৰে, কোনোবাই আজি অসম সাহিত্য সভালৈ, অসমীয়া ভাষা সংস্কৃতিলৈ অনবদ্য অৱদান আগবঢ়োৱা যি আমাৰ ছৈয়দ আব্দুল মালিক ছাৰ আছে, ছৈয়দ আব্দুল মালিক ছাৰৰ নিচিনা ব্যক্তিক কিছুমানে জেহাদী শব্দ ব্যৱহাৰ কৰিছে। গতিকে আমি ভাবোঁ যে এই যি আমাৰ চক্ৰান্তকাৰী কিছুমান আছে অকল ৰাজনৈতিক মুনাফাৰ কাৰণে, যি আমাৰ এই ঐতিহ্যমণ্ডিত অসমৰ, যি এই অসম মাতৃভূমি সাতামপুৰীয়া শান্তি সম্প্ৰীতিৰ অসম, এই অসমতে যেন ধৰ্মৰ নামত বিভাজনৰ যি তেওঁলোকে ৰাজনীতি কৰিব বিচাৰিছে, যি বিভাজনৰ সৃষ্টি কৰিব বিচাৰিছে, তাক আমি আজি এই বৌদ্ধিক সভাপতি বা বৌদ্ধিক যিবিলাক আমাৰ স্বনামধন্য ব্যক্তি আছে, যিবিলাকে ইতিহাস লিখিছে, যিবিলাকে ইতিহাসৰ কথা কয়, যিবিলাকে এই বৰ অসম গঢ়িছিল, যিবিলাকে আজিও যি শান্তিৰ অসম বিচাৰে, যি ভাষা বিভিন্ন ধৰ্ম বৰ্ণ নিৰ্বিশেষে অসমক আগুৱাই নিয়াত এখোজ মানে আগুৱাই নিব বিচাৰে, সেইসকলক যেন বাধা দিব বিচাৰিছে, যেন অসমীয়া জাতিক পিছুৱাই আনিব বিচৰা এইসকলে অসমীয়া জাতিৰ মাজতে ধৰ্মৰ নামত যি আমাৰ বীৰ বীৰাংগনাসকল আছে, এই বীৰ বীৰাংগনাসকলক যি নস্বাত কৰাৰ তেওঁলোকে যি ষড়যন্ত্ৰ কৰিছে, এই ষড়যন্ত্ৰ আমি সদৌ অসম গৰীয়া মৰীয়া দেখি জাতীয় পৰিষদে এনেকুৱা বৌদ্ধিক সভাৰ আলোচনাৰে প্ৰত্যুত্তৰ দিব বিচাৰিছিলোঁ। একদম সঁচা অৰ্থত ক'ব লাগিলে আজি আমাৰ কথাখিনি আমি দুখেৰে প্ৰকাশ কৰিবলৈ ওলাইছোঁ, কাৰণ আমি দেখিছোঁ বৰ্তমান সময়ত যিখন চুকাফাই অসমতে যিখন সমাজ ব্যৱস্থা গঠন কৰিছিল, মমাই তামুলী বৰুৱাই যিখন সমাজ অসমীয়া সমাজ পোনপ্ৰথমে গঠন কৰিছিল, সেই সমাজত গৰীয়া মৰীয়া দেশীসকলক সন্মান সহকাৰে দুঘৰ মৰীয়া দুঘৰ গৰীয়া দুঘৰ মতক দুঘৰ মৰাণক একেলগে গৰীয়া মৰীয়াসকলক স্থান দিছিল। সেই গৰীয়া মৰীয়াসকলে বিভিন্ন সময়ত অসমৰ শৰাইঘাটৰ যুদ্ধৰ পৰা আদি কৰি অসমৰ ভাৰতৰ স্বাধীনতা আন্দোলনকে আদি কৰি অসমৰ অস্তিত্ব ৰক্ষা ভাষা আন্দোলনকে আদি কৰি বিভিন্ন সময়ত বলিদান দি আহিছে। আজি সেইসকল ব্যক্তিক, থলুৱা ইছলাম ধৰ্মী সেইসকল ব্যক্তিক বা গৰীয়া মৰীয়া দেশীসকলে বীৰাংগনাসকলক কিন্তু আজি সন্মান কৰা মই আমি যিধৰণৰ সন্মান পাব লাগে সেইধৰণৰ সন্মান পোৱা আমি পৰিলক্ষিত হোৱা নাই। এই ক্ষেত্ৰত আমি দেখিছোঁ যে কিছুদিনৰ পৰাই মহাবীৰ লাচিতক আমি সৰ্বভাৰতীয় পৰ্যায়ত নি পেলাই গৌৰৱেৰে আমি যিদৰে থিয় কৰাইছোঁ, আমি ভাল পাইছোঁ, আমি আদৰণি জনাইছোঁ মহাবীৰ লাচিতক, আমি এই পদক্ষেপক চৰকাৰক আদৰণি জনাইছোঁ। কিন্তু তাৰ লগে লগে বাঘ হাজৰিকাক যিদৰে অৱহেলা কৰা হ'ল, বিভিন্ন ধৰণৰ কটুবাক্য কৰা হ'ল, এই কটুবাক্যবিলাক কোৱাৰ কাৰণে আমি অন্তৰত দুখ পাইছোঁ, কষ্ট পাইছোঁ আমি। আৰু এই কষ্ট পাই পেলাই আজি এই আলোচনা কৰা কষ্ট পাই আমি এইবিলাক কথা আলোচনা হোৱাৰ বাবে আজি এই আলোচনা চক্ৰ, যে বাঘ হাজৰিকাৰ অস্তিত্ব আজি কিয় নাইকিয়া কৰিব বিচাৰিছে, কি ষড়যন্ত্ৰ কৰিছে। আজি বাঘ হাজৰিকাৰ বিভিন্ন বুৰঞ্জীত উল্লেখ আছে, বাঘ হাজৰিকাৰ আজি পৰিণতি আমাৰ মাজত উপস্থিত আছে, বাঘ হাজৰিকাৰ অস্তিত্ব বিচাৰি প্ৰতিটো বুৰঞ্জীত বিভিন্ন বুৰঞ্জীত অস্তিত্ব পোৱা যায়। সেই বাঘ হাজৰিকাক আজি তেওঁলোকে মানে এক কাল্পনিক বুলি ক'ব খুজিছে, কি ধৰণৰ কথা! এইটো সমাজ ব্যৱস্থাৰ কাৰণে কেতিয়াও শুভ লক্ষণ নহয়। অসমীয়া সমাজ ব্যৱস্থাটো হ'ল বিভিন্ন ধৰ্মাৱলম্বীৰ যিখন খিলঞ্জীয়া সমাজ, সেইখন সমাজত আমি বাস কৰিছোঁ। আজি সেইখন সমাজৰ পৰা ঠিক তেনেদৰে আজি যদি আজান পীৰক যদি অপমান কৰা হয়, আজি যদি বাঘ হাজৰিকাক অপমান কৰা হয়, ছৈয়দ আব্দুল মালিকক অপমান কৰা হয়, তেতিয়াহ'লে আমি দুঃখিত হওঁ, আমি কষ্ট পাওঁ, মৰ্মবেদনা অনুভৱ কৰোঁ। সেইকাৰণে আজি গৌৰৱমৰীয়া দেশী জাতীয় পৰিষদে আমি ক'ব খুজিছোঁ যে আমাৰ বীৰ বীৰাংগনাসকলক অসমীয়া জাতীয় হৈ থাকক, কাকো অসমীয়া জাতীয় জীৱনৰ অংগ হৈ থাকক, তেওঁলোকক হিন্দু মুছলমান নবনাব, তেওঁলোকক হিন্দু মুছলমান নবনাব, তেওঁলোকক অসমীয়া জাতীয় বীৰ হিচাপে তেওঁলোকে চিনাকি দি ৰাখক,
অসমীয়া অস্তিত্ব ৰক্ষাৰ কাৰণে তেওঁলোকে যুদ্ধ কৰিছিল অসমীয়া জাতিৰ জীৱনৰ কাৰণে তেওঁলোকে মৃত্যুবৰণ কৰিছিল অসমীয়া জাতিটোৰ কাৰণে তেওঁলোকে তেজ দিছিল গতিকে তেওঁলোকক অসমীয়া জাতীয় বীৰ হিচাপে তেওঁলোকক চিহ্নিত কৰি ৰাখক কেতিয়াও হিন্দু বীৰ কেতিয়াও মুছলমান বীৰ কেতিয়াবা মুছলমান হোৱাৰ কাৰণে তেওঁলোকক নেগলেক্ট কৰা কেতিয়াবা হিন্দু হোৱাৰ কাৰণে তেওঁলোকক নেগলেক্ট কৰা এইবোৰ কাৰ্য এইবিলাক ষড়যন্ত্ৰ পৰিহাৰ কৰি পেলাই অসমীয়া জাতিৰ জীৱনৰ উন্নতিৰ কাৰণে তেওঁলোকক সদায় জাতীয় বীৰ হিচাপে তেওঁলোকক চিহ্নিত কৰি ৰাখক এয়া আমাৰ কামনা।